নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত গাহৰি দেখা কাৰণ যিহেতু আমি সপোন সকলোৱে দেখোঁ কাৰণ সপোনত কি বস্তু কেতিয়া দেখোঁ কোনো তাৰ সঠিক সময় সীমান যিটো নাথাকে কাৰণ যিবোৰ সপোন আমি কেতিয়াবা দিনটো কামৰ ফলত বা আমাৰ দিনটো মানসিক সমস্যাৰ ফলত যদি ৰাতি যিখিনি কথা দিনত আমি ভাবি থাকোঁ বা সেই একেখিনি কথাকেই যদি আমি ৰাতি সপোনত যদি প্ৰতিফলিত হয় বা আমি যদি দেখোঁ কিন্তু এনেকুৱা সপোনৰ কিন্তু অৰ্থ বিচাৰি আমি নাপাওঁ আৰু যিবোৰ সপোন আমি কোনো চিন্তা চৰ্চা নকৰাকৈ গভীৰ নিন্দাত আমি দেখোঁ আৰু ৰাতিপুৱালৈকে সেই সপোনৰ সকলো কথা যদি মনত থাকে তেতিয়াহ'লে সেই সপোনৰ অৰ্থ কিন্তু এশ শতাংশ পোৱা যায় যদি আজি আপোনালোকে কেনেবাকৈ সপোনত বা যিকোনো অৱস্থাত বা কেতিয়াবা যদি আপুনি সপোনত গাহৰি দেখিছে বিভিন্ন অৱস্থাত দেখাৰ অৰ্থ কম কাৰণ যিহেতু সপোনত গাহৰি দেখাটো বহুতে বেয়া বুলি ভাবে কিন্তু এনে নহয় যিহেতু গাহৰি যিহেতু বিষ্ণু অৱতাৰ হয় আৰু যদি গাহৰি যদি আপুনি সপোনত দেখে কেনেবাকৈ ই এটা অতি শুভ সপোন হয় সপোনত যদি গাহৰি চাফ চিকুণকৈ থকা দেখে বা এনেই গাহৰিটোৱে একো নকৰাকৈ যদি আপোনাৰ বোলে চাই থকা বা চাফ চিকুণ হৈ থকা গাহৰি দেখে তেতিয়াহ'লে আপুনি গম পাব যে আপোনাৰ জীৱনটো অতি সোনকালে ছাকচেছ হ'ব আপুনি সেই সময়ত যদি বহুত যদি চিন্তাত বা মানসিক সমস্যাত যদি পৰি থাকে আছিলে বা বহুদিনৰ পৰা আপুনি কোনো কৰ্মত আপুনি যদি যোগদান দিব পৰা নাই বা আপুনি কি কৰিম একো ভাবি পোৱা নাই এনেকুৱা অৱস্থাত যদি আপোনাৰ গাহৰি যদি চাফ চিকুণ হৈ থকাকৈ দেখে তেতিয়াহ'লে আপুনি অতি শীঘ্ৰে কোনো নতুন কাম বা আপোনাৰ জীৱনটো অতি শীঘ্ৰে কিবা কামত আপুনি হাত দিলে সেই সময়ত উন্নতি লাভ কৰিব পাৰিব আৰু যদি সেইটো অৱস্থাত যদি আপুনি কেনেবাকৈ লেতেৰা গাহৰি you জাবৰ জোথত পৰি থকা বা যদি খাই থকা বা এনেকুৱা অৱস্থাত যদি লেতেৰা পেতেৰা হৈ থকা গাহৰি দেখে কিন্তু ইয়াৰ সম্পূৰ্ণ অৰ্থ ওলোটা হয় আপুনি এনেকুৱা অৱস্থাত যদি গাহৰি তেনেকুৱা দেখিছে তেতিয়াহ'লে আপুনি মানসিকভাৱে আপোনাৰ নিজকে শুধৰণি কৰিবলৈ হ'ল কাৰণ আপুনি যি মানসিক হয়তো যদি টেনশ্যনত বা মানসিক সমস্যা যদি ভাগি পৰি আছে আপুনি ইয়াক এই এইটো সপোনে ইয়াকে ইংগিত দিছে যে আপুনি নিজকে অকণমান ধ্যান দিব লাগিব বা আপোনাৰ মানসিক স্বাস্থ্যৰ প্ৰতি অকণ আপুনি যত্ন ল'বলৈ আপোনাৰ সময় হৈছে কাৰণ সপোনত এইবোৰ ইংগিত আমি পালে নিজকে যদি সপোন শাস্ত্ৰ বা জ্যোতিষাস্ত্ৰ এইবোৰ কথা যদি আমি ভালদৰে অৱগত হৈ থাকোঁ তেতিয়া আমি নিজৰ মানসিক স্বাস্থ্যৰ প্ৰতি আমি নিজে যত্ন ল'ব পাৰিম আৰু তেনেকুৱা যদি গাহৰি আপুনি দেখিছে তেতিয়াহ'লে আপোনাৰ মানসিকভাৱে আপুনি যদি কিবা ভাগি পৰিছে বহুত দিনৰ পৰা যদি কোনো আপোনাৰ ব্যৱসায় বাণিজ্য বা যিকোনো ঘৰুৱা সমস্যা যদি আপোনাৰ হৈ আছে আৰু এনেকুৱা সমস্যা যদি লেতেৰা গাহৰি দেখিছে তেতিয়াহ'লে সেই সময়ত আপুনি নিজকে আপুনি মানসিকভাৱে সুস্থ কৰিবলৈ আপুনি নিজকে চেষ্টা কৰক আৰু যদি মৰা গাহৰি যদি কেনেবাকৈ দেখিছে এইটো এটা বেয়া সংকেত হয় মৰা গাহৰি দেখাতো কিন্তু আপোনাৰ অৰ্থ লোকচানৰ যুগ বা আপোনাৰ বেমাৰ আজাৰ হ'ব পাৰে বা গাহৰি যদি মৰা কেনেবাকৈ ধেৰ একেলগে মৰা দেখিছে হয়তো আপোনাৰ সৰু সুৰা কিছুমান ব্যৱসায় লোকচান হ'ব পাৰে বা খেতি বাতি কৰ লোকচান হ'ব পাৰে এনেকুৱা লোকচান হ'ব পাৰে আৰু এনে অৱস্থাত যদি গাহৰি পোৱালি দেখিছে তেতিয়াহ'লে এইটো এটা বহুত ভাল সপোন হয় আপুনি নতুন কিবা কৰ্ম হাতত ল'ব পাৰিব সেই সময়ত যদি আপুনি নতুন কৰ্ম হাত লয় তেতিয়াহ'লে সেই কামত আপুনি উন্নতি লাভ কৰিব পাৰিব সেই কামৰ দ্বাৰা আপুনি অধিক টকা পইচা উপাৰ্জন কৰিব পাৰিব ছাকচেছ হ'ব পাৰিব আৰু আপোনালোকে যদি গাহৰি কাজিয়া কৰা যদি দেখে তেতিয়াহ'লে ইয়াৰ দ্বাৰা আপুনি এটা কথা ইংগিত পাব আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে আপোনাৰ গোপন সত্ৰ আপোনাৰ পিছত থাকিব পাৰে সেয়ে অলপ সাৱধান থাকিব নাইতো আপুনি গোপন আপোনাক আঘাত পহচাব পাৰে বা আপোনাৰ ওচৰলৈ কিবা বেয়া সংবাদ আপোনাৰ পাব পাৰে সেই সিহঁতৰ দ্বাৰা সেয়েহে অলপ সাৱধান হৈ থাকিব এনেকুৱা সপোনত গাহৰিয়ে কাজিয়া কৰা দেখিলে আৰু যদি তেনে অৱস্থাত যদি সেই গাহৰি কাজিয়া কৰা গাহৰি বা আপুনি গাহৰি লাঠিয়ে মাৰি পেলাই বা যিকোনো অৱস্থা যদি আপুনি মাৰি পেলাইছে গাহৰি তেতিয়াহ'লে আপুনি ইয়াৰ দ্বাৰা এইটোও কথা গম পাব যে আপুনি আপোনাৰ গোপন সত্ৰক বা আপোনাৰ যিখিনি আপোনাৰ লগত জড়িত আপোনাক বেয়া কামত বা আপোনাক দেখিব নোৱাৰা মানুহ বা আপোনাক ওচৰত আপুনি ভাল নোপোৱা মানুহ বা আপুনি যাক বেয়া পায় বা এনেকুৱা সত্ৰক আপুনি নাশ কৰিব পাৰিব শীঘ্ৰে কাৰণ সত্ৰোৱে আপোনাক একো কৰিব নোৱাৰে এনে অৱস্থাত হয়তো ব্যৱসায়ত যদি কাৰোবাৰ চকু লাগিছে বা খেতি বাতিৰ চকু লাগিছে বা ঘৰখনত যদি কাৰোবাৰ চকু লাগিছে এনেকুৱা অৱস্থাত এইবোৰ ইংগিত আমাক ভগৱানে দি দিয়ে এনেকুৱা অৱস্থাত আপুনি যদি কেনেবাকৈ গাহৰি মাৰি দিছে তেতিয়াহ'লে আপুনি এটা কথা নিশ্চিত হওক যে আপোনাৰ জীৱনত এইবোৰ সমস্যাৰ পৰা আপুনি বাচি থাকিব পাৰিব আৰু তেওঁলোকক অতি শীঘ্ৰে আপুনি সদটো দমন কৰিব পাৰিব গতিকে গাহৰি কি অৱস্থাত কেনেধৰণে দেখিছে মোক কমেণ্ট কৰি জনাব মই সকলো কমেণ্টৰ উত্তৰ দিম গতিকে আজিলৈ ইমানে আছিলে ধন্যবাদ